Hello বন্ধুসকল মোৰ নাম ৰেকি এফিডি মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো তো বন্ধুসকল আপোনালোকে যেটো ভিডিও চাই আছে এটো এটা ষ্টান্ট ভিডিও আৰু এই ষ্টান্ট ভিডিওটো কৰিছে আমাৰ অসম আৰক্ষী এজন প্ৰশিক্ষক যিজন ট্ৰেনিং মাষ্টাৰ বুলি ক'ব পাৰি যিবোৰ নতুন লৰা ছোৱালী যায় তেওঁলোকক তেওঁ ট্ৰেনিং কৰায় আৰু তেওঁ যেটো ষ্টান্ট কৰিছে এইটো ষ্টান্ট হয়তো আপোনালোকে কৰবাত দেখিছে কি জানি কিন্তু এইটো এটা এনেকুৱা এটা ষ্টান্ট যেটো সাধাৰণ মানুহে কেতিয়াও কৰিব নোৱাৰে কাৰণ চাওক আপুনি দুখন টেবুলৰ ওপৰত তেওঁ শুই তাৰ তলত এডাল ৰড থৈছে আৰু সেই ৰডডালৰ ওপৰত তেওঁ শুই দিব আৰু তাৰ পেটৰ ওপৰত হিলগুটি পাথৰ কুঠাৰে টঙনিয়ে ভাঙিব এনেকুৱা এটা ষ্টন্ট আমাৰ অসম আৰক্ষীয়ে কৰিছে আৰু এই ভিডিওটো যদি আপোনালোকে চাই নিশ্চয় নিজকে বহুত গৌৰৱ কৰিব কাৰণ এওঁ যিজনে এই ষ্টান্টটো কৰিছে তেওঁক মই ইন্ট্ৰডাকচনটো কৰাই দিছো তেওঁ এজন আমাৰ অসম আৰক্ষী ট্ৰেনিং মাষ্টাৰ হয় আৰু এওঁ আমাৰ যেটো দেৰগাঁও হয়তো কিছুদিনৰ পিছতে আমি যেহেতু আপোনালোকে অসম আৰক্ষীত যোগদান যেতিয়া কৰিব আমাৰ অসম আৰক্ষী এবিউবিত বা আপুনি যেতিয়া যোগদান কৰিব আপোনালোকৰ নিশ্চয় ট্ৰেনিংটো দেৰগাঁৱত হ'ব আৰু দেৰগাঁও APTC যেটো প্ৰশিক্ষক হয় তেওঁৰ নাম হৈছে সফিকুল ইছলাম ডাঙৰীয়া তেওঁৱে প্ৰশিক্ষণ কৰে যি আমাৰ সশস্ত্ৰ বাহিনী আমব্ৰাঞ্চৰ সো আপোনালোকে তেওঁক নিশ্চয় লগ পাব তেওঁৰ এই ষ্টান্টটো আপোনালোকে ভালদৰে চাই যাওক আৰু যদিহে আপোনালোকে এই ভিডিওটো ভাল লাগে আপোনালোকে ভিডিওটো শ্বেয়াৰ কৰি দিব কাৰণ সবে দেখক যে আমাৰ অসম আৰক্ষীও এনেকুৱা এটা ষ্টান্ট কৰিব পাৰে বুলি কাৰণ এইটো এটা এনেকুৱা সাধাৰণ ষ্টান্ট নহয় যেটো ষ্টান্ট সকলোৱে কৰিব পাৰে কাৰণ এটা চাওক আপুনি দুখন টেবুলৰ ওপৰত শুই দিছে তাৰ তলত ৰডডাল আছে তাৰ ওপৰত পাথৰি কুঠাৰে ভাঙি আপোনালোকে এই ভিডিওটো শ্বেয়াৰ কৰি সমগ্ৰ ভাৰতবৰ্ষৰ মানুহক দেখাই দিয়ক যে আমাৰ অসম আৰক্ষীও এনেকুৱা এটা ষ্টান্ট কৰিব পাৰে বুলি কাৰণ এইটো সাধাৰণ ষ্টান্ট নহয় এইটো ষ্টান্ট এটা এনেকুৱা এটা ষ্টান্ট যেটো সাধাৰণ মানুহে কৰিব নোৱাৰে সো এই ভিডিওটো আপোনালোকে শ্বেয়াৰ কৰি দিয়ক মই গোটেইটো ভিডিও আপোনালোকক দেখাই দিছো চাওক Yeah, everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's vacant now. Yeah, she hates me now, I made mistakes but now I don't ever wanna be alone. I don't really ever feel at home. On my own, in the zone, that's the only way I know. Feeling low, about to blow back up. Here I won't ever let the doubt creep in. Gotta pop a couple more aspirin. I don't think I'll ever let you in. Easier to break it off best friends. I don't really understand myself. I don't really understand, need help. I don't wanna be left on the shelf. Couldn't even hear me if I yelled. It's so cold outside. I'm alone, I'm alright. It's so cold outside. I'm alone, I'm alright. It's so cold. Break down, always feel like I could break now, but I never let it take me to that place now. I won't ever let my thoughts get away now. I got better things to do, picking fate now. I just wanna be the best, call me great now. I don't know if I'm okay or insane now. I remember better days on the playground, hoping I can find my way. Even when I'm feeling down, I fight. Even when I don't know what is right, I'ma pick a side and I'ma take pride. I will decide my fate and I will never let them tell me who I am. If you try to shake me, I'll be damned. Planet on the ground is where I stand. Never give up, that was always the plan. It's so cold